মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, অসম জাতীয় বিদ্যালয়ৰ ৭ম শ্ৰেণীৰ ইংৰাজী পাঠ্যপুথিৰ এটি নতুন পাঠ লৈ মই তোমালোকৰ মাজলৈ পুনৰ আহিছোঁ। পাঠটিৰ নাম হৈছে লিওনাৰ্ডো দা ভিঞ্চি। তোমালোকে বাৰু কেতিয়াবা তেওঁৰ নাম শুনিছানে? তেওঁ এজন পৃথিৱী বিখ্যাত চিত্ৰকৰ আছিল। তেওঁৰ বিখ্যাত সৃষ্টিবোৰৰ ভিতৰত উল্লেখযোগ্য হৈছে মনালিসা আৰু দ্য লাষ্ট ছাপাৰ। আহাচোন এতিয়া আমি পাঠৰ মাজলৈ যাওঁ। It was 15th April 1452. সেই দিনটো আছিল 1452 খ্ৰীষ্টাব্দৰ 15 এপ্ৰিল। At the third hour of the night, about 10 p.m., a boy was born in Vinci, a small village near Florence, Italy. ইটালীৰ ফ্লৰেন্সৰ এখন সৰু গাঁও ভিঞ্চিত সেইদিনা নিশা প্ৰায় 10 বজাত এজন ল'ৰাৰ জন্ম হৈছিল। No one could ever imagine that one day this boy would become such a genius. সেই সময়ত কোনেও কল্পনাই কৰা নাছিল যে সেই ল'ৰাজন এসময়ত ইমান প্ৰতিভাশালী ব্যক্তি হৈ পৰিব। He is not comparable with anyone till today. আজিও তেওঁ তুলনাবিহীন হৈ আছে, মানে তেওঁৰ সমকক্ষ এতিয়াও কোনো নাই। Do you know who he is? তোমালোকে জানানে তেওঁ কোন? He is none other than Leonardo da Vinci. তেওঁ লিওনাৰ্ডো দা ভিঞ্চিৰ বাহিৰে আন কোনো নহয়। Leonardo spent his early years with his grandparents in Vinci. লিওনাৰ্ডোই তেওঁৰ ল'ৰালি কাল ককাক আইতাকৰ লগত ভিঞ্চিতে পাৰ কৰিছিল। Where he received only the basic education at an abacus school. য'ত তেওঁ বুনিয়াদী শিক্ষা abacus স্কুলত লাভ কৰিছিল। Primarily, he was self-taught. প্ৰথমতে তেওঁ নিজে নিজে শিক্ষা লাভ কৰিছিল। Although he didn't have much formal schooling, he learned from experience and experiment. যদিও তেওঁ বৰ বেছি আনুষ্ঠানিক শিক্ষা গ্ৰহণ কৰা নাছিলে, তথাপিও তেওঁ বহুখিনি নিজৰ অভিজ্ঞতা আৰু পৰীক্ষণৰ পৰা শিক্ষা লাভ কৰিছিল। Right from a young age, Leonardo loved animals and nature. তেওঁৰ বাল্য অৱস্থাৰ পৰাই লিওনাৰ্ডোই জীৱ-জন্তু আৰু প্ৰকৃতিক ভাল পাইছিল। He never ate meat. তেওঁ কেতিয়াও মাংস নাখাইছিল। He bought caged birds and set them free. তেওঁ পিঞ্জৰাত আবদ্ধ হৈ থকা চৰাইবোৰ কিনিছিল আৰু সেইবোৰ মুকলি কৰি দিছিল। When Leonardo was 15, his father, Sir Piero da Vinci, recognized his artistic ability. যেতিয়া লিওনাৰ্ডোৰ বয়স 15 বছৰ আছিল, তেতিয়াই তেওঁৰ পিতৃ Sir Piero da Vinciয়ে তেওঁৰ কলাত্মক দিশত থকা যোগ্যতা চিনি পাইছিল। One day, a peasant who worked in Vinci made a wooden shield and asked Piero to take it to Florence and have it painted. এবাৰ ভিঞ্চিত থকা এজন খেতিয়কে তেওঁ এখন কাঠৰ চিল তৈয়াৰ কৰি পিয়েৰিয়ক সেইখন ফ্লৰেন্সলৈ নি পেইণ্ট কৰাবলৈ দিছিল। Piero gave the task to Leonardo. পিয়েৰিয়ই সেই কামটো লিওনাৰ্ডোক দিছিল। Leonardo created a terrifying image of a dragon-like monster on the shield. লিওনাৰ্ডোই তাত ড্ৰেগনৰ দৰে এটা ভয়ানক ৰাক্ষসৰ ছবি আঁকিছিল। Piero was astonished to see it so real. পিয়েৰিয়ই আশ্চৰ্যচকিত হৈ উঠিছিল জীৱন্ত যেন লগা সেই ছবিখন দেখি। This shield was perhaps Leonardo's first recorded piece of art. আৰু এই ছবিখনেই
সম্ভৱতঃ লিওনাৰ্ডোৰ প্ৰথম ছবি আছিল। His talent for combining fantasy with observation was displayed in his work. বাস্তৱৰ লগত কল্পনাৰ সংমিশ্ৰণৰ দক্ষতা তেওঁৰ কামত দেখিবলৈ পোৱা গৈছিল। Leonardo's father sent him to apprentice under a noted sculptor and painter Andrea del Verrocchio of Florence. লিওনাৰ্ডোৰ দেউতাকে তেওঁক ফ্লৰেন্সৰ বিখ্যাত স্থাপত্যবিদ আৰু চিত্ৰকৰ এণ্ড্ৰিয়া ডেল ভেৰচিঅ'ৰ ওচৰত শিক্ষা লাভৰ বাবে পঠিয়াই দিছিল। This was the learning period of Leonardo. এইখিনি আছিল তেওঁৰ শিক্ষা লাভৰ সময়। He refined his painting and sculpting techniques under Verrocchio's guidance. ভেৰচিঅ'ৰ তত্ত্বাৱধানত তেওঁ ভাস্কৰ্য আৰু চিত্ৰকলাৰ কৌশলবোৰ আয়ত্ত কৰি লৈছিল। Later, Leonardo moved to Milan, where he created one of his masterpieces, The Last Supper. পিছলৈ লিওনাৰ্ডো মিলান চহৰলৈ গুচি গৈছিল, য'ত তেওঁৰ বিখ্যাত চিত্ৰ দ্য লাষ্ট ছাপাৰখনৰ সৃষ্টি কৰিছিল। In 1499, he went to Venice and then to Florence. 1499 চনত তেওঁ ভেনিছলৈ গৈছিল আৰু তাৰ পিছত তেওঁ ফ্লৰেন্সলৈ গৈছিল। In Florence, he painted another masterpiece, Monalisa. ফ্লৰেন্সত আন এখন বিখ্যাত চিত্ৰ মনালিছাৰ সৃষ্টি কৰিছিল। It is a portrait of a rich merchant's wife. এইখন এজন ধনী সদাগৰৰ পত্নীৰ ছবি আছিল। This portrait is famous for the mysterious smile of the lady. এই ছবিখন মহিলাগৰাকীৰ ৰহস্যময় হাঁহিটোৰ বাবে বিখ্যাত হৈ পৰিছিল। This portrait is now preserved at the Louvre Museum in Paris, France. বৰ্তমান এই ছবিখন ফ্ৰান্সৰ পেৰিছ চহৰৰ লেওভ্ৰা আৰ্ট মিউজিয়ামত সংৰক্ষিত হৈ আছে। Though Leonardo is mostly known as an artist, his prodigious talent deals with a vast range of subjects. যদিও লিওনাৰ্ডো চিত্ৰকৰ হিচাপে বেছিকৈ জনাজাত, তেওঁৰ বিভিন্ন বিষয়ৰ ওপৰত বহুত বেছি দক্ষতা আছিল। He was an anatomist, a scientist, an engineer, an inventor, a musician, a cartographer, and what not. এজন শৰীৰ ৰচনা বিজ্ঞানী, অভিযন্তা, এজন উদ্ভাৱক, এজন সংগীতজ্ঞ, মানচিত্ৰকৰ আৰু কি নাছিল তেওঁ। This diversity of Leonardo's creativity is the result of his curiosity. লিওনাৰ্ডোৰ সৃষ্টিৰ এই বিভিন্নতা তেওঁৰ উৎসুকতাৰ ফল আছিল। He observed things minutely and documented them in detail on paper with tiny notes. তেওঁ অতি সূক্ষ্মভাৱে বস্তুবোৰ নিৰীক্ষণ কৰিছিল আৰু কাগজত সৰু সৰু নোট কৰি গৈছিল। His notebooks include pictures, his designs, and notes related to them. তেওঁৰ নোটবুকখনত সেইবোৰৰ ছবি, নক্সা আৰু নোটেৰে ভৰি আছিল। As an anatomist, Leonardo dissected animals and human cadavers to find out their mechanism. শৰীৰ ৰচনা বিজ্ঞানী হিচাপে লিওনাৰ্ডোই জন্তু আৰু মানুহৰ মৃতদেহ বিচ্ছেদিত কৰি তাৰ ক্ৰিয়াবিধি বিষয়ে জানিব বিচাৰিছিল। His notes and drawings of his findings have helped scientists to understand human anatomy better. ইয়াৰ পৰা কৰা তেওঁৰ নোট আৰু ছবিয়ে বিজ্ঞানীসকলক মানৱ শৰীৰৰ বিষয়ে জ্ঞান লাভ কৰাত যথেষ্ট সহায় কৰিছিল। Leonardo also designed machines
like the bicycle, helicopter, submarines, and the military tank, flight machine, bridges, etc., which were never built. Leonardo bicycle, helicopter, submarine, military tank, flight machine, bridge আদিৰ নক্সা প্ৰস্তুত কৰিছিল যিবোৰ কেতিয়াও বনোৱা হোৱা নাছিল. But he filled his notebooks with his observations and neatly drawn illustration of his ideas. কিন্তু তেওঁৰ নোটবুক, তেওঁৰ অনুসন্ধান আৰু তেওঁৰ ধাৰণাবোৰৰ বৰ্ণনা আৰু ছবিৰে ভৰি আছিল. He was also a musician in the sense that he designed a lot of instruments including drum, bells, and woodwinds. তেওঁ এজন সংগীতজ্ঞ আছিল এই কাৰণেই যে তেওঁ বিভিন্ন বাদ্যযন্ত্ৰৰ নক্সা যেনে ড্ৰাম, বেলছ, উডউইণ্ডছ আদি প্ৰস্তুত কৰিছিল. As a cartographer, Leonardo was engaged in drawing maps for civil and military purposes. এজন নক্সাবিদ হিচাপে লিঅ'নাৰ্ডোই চিভিল আৰু মিলিটাৰী কাৰণত ব্যৱহাৰ কৰিব পৰা মানচিত্ৰ অংকন কৰিছিল. It is unbelievable how Leonardo created bird's eye views of cities and landscape centuries before, when there was no aerial photography and high-tech technique of cartography. উন্নত প্ৰযুক্তি আৰু উন্নত ফটোগ্ৰাফিৰ আৱিষ্কাৰ হোৱাৰ শতিকাৰ আগতেই যিদৰে লিঅ'নাৰ্ডোই বিহংগমৰ দৃষ্টিৰে চহৰ আৰু প্ৰকৃতিৰ ছবি অংকন কৰিছিল সেয়া অবিশ্বাস্য আছিল. Leonardo moved to France in 1516, where King Francis I offered him stipend and the freedom to create whatever he wished. 1516 খ্ৰীষ্টাব্দত লিঅ'নাৰ্ডো ফ্ৰান্সলৈ যায়, য'ত ৰজা প্ৰথম ফ্ৰান্সিছে তেওঁক এটা বৃত্তি দিয়ে আৰু তেওঁৰ ইচ্ছা কৰা মতে সৃষ্টি কৰিবলৈ স্বাধীনতা দিয়ে. He completed a series of drawing during this time. এই সময়খিনিতে তেওঁ এক শ্ৰেণীৰ ছবি আঁকি সম্পূৰ্ণ কৰিছিল. He died on May 2, 1519 at the age of 67. 1519 খ্ৰীষ্টাব্দৰ 2 মে তাৰিখে 67 বছৰ বয়সত তেওঁৰ মৃত্যু হয়. ছাত্ৰ-ছাত্ৰীসকল, আজি পাঠটো ইমানে. যদি ভিডিঅ'টি চাই ভাল পাইছা তেতিয়াহ'লে লাইক কৰিবা আৰু যদি চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰিবা.